Assam athlete and Commonwealth Games gold medalist Nayanmoni Saikia received a rousing reception on her arrival to Assam today. Nayanmoni arrived at the LGBI airport where she was given a warm welcome by scores of people as well as family members. Nayanmoni arrived in New Delhi from Birmingham yesterday after bagging a gold medal in the four-member team lawn ball event. বহুত ভাল লাগিছে আপোনালোকে সকলো ইমান মৰম দিছে আশীৰ্বাদ কৰিছে বহুত ভাল লাগিছে মোক সকলোকে মোৰ ফালৰ পৰা সকলোকে নমস্কাৰ প্ৰথমতে আৰু আপোনালোকক সকলোকে ধন্যবাদ মোৰ বহুত ভাল লাগিছে সকলোকে লগ পাই বহুত ভাল লাগিছে ছোৱালী গৰাকীয়ে মোক পাই লগ কৰিছে হাক কৰিছে আৰু সুমাও দিছে আৰু মই তাইক দিছোঁ তাই পুতলাটো বিচাৰিছিলে মোক আৰু মেডেলটো চুই চাম বুলি কৈছিলে মই দিছোঁ সেইখিনি বস্তু তাইক মোৰ বোৱাৰী নয়নমণি শইকীয়াই মানে স্বৰ্ণ জয় কৰি ঘৰলৈ আহি আছে বহুত ভাল লাগিছে আজি আমি এই আদৰণি জনাবলৈ আহিছোঁ গতিকে কিমান ভাল লাগিছে বুজাব নোৱাৰোঁ আপোনালোকে ইমান সকলোৱে আদৰিবলৈ ৰৈ আছে গতিকে খুবেই ভাল লাগিছে আপোনালোকক তাৰ বাবে ধন্যবাদ জনাইছোঁ